যোনে কৈছে সকলো জ্ঞানী ছাৰ এইটো হ'ব পাৰে নেকি ছাৰ কওক আৰু যি এই এক বুজি পায় আৰু অসমৰ লেণ্ড ৰেভিনিউ চিষ্টেম বোলা বস্তুটো সামান্যটো মোৰ জ্ঞান আছে তেখেতসকলে কেতিয়াও এইখন সাধাৰণ জ্ঞান সাধাৰণ বিল বুলি কেতিয়াও কব নোৱাৰে ইয়াত মানে এইটো অট্টহাস্য বিধানসভাত কৰিব পাৰে নেকি বিধানসভাত যদি অত্য়হাস্য কৰিব পাৰে মইও কৰো এনে আপোনাৰ এই বিলৰ ওপৰত কবলগীয়া কি আছে আমি একেবাৰতে পাছ কৰি যাম

এইখন সাংঘাটিক ধৰণৰ এখন গুৰুত্বপূৰ্ণ বিল কাৰণ বেলেগত শুনিব নালাগে নিজৰ নহয় অধ্যক্ষ মহোদয় মানে এইটো অট্টহাস্য বিধানসভাত কৰিব পাৰে নেকি বিধানসভাত যদি অট্টহাস্য কৰিব পাৰে ময়ো কৰোঁ মই চিৰিয়াছ বিষয় এটা কৈ আছো অধ্যক্ষ ডাঙৰীয়া অধ্যক্ষ ডাঙৰীয়া এই বিলখনে এই দুই পৃষ্ঠাৰ বিলখনে অসমৰ অতি গুৰুত্বপূৰ্ণ দুখন বিল এক ৰাতিৰ ভিতৰত দ্য আছাম লেণ্ড ৰেভিনিউ ৰি এচেছমেণ্ট এক্ট নাইনটিন থাৰ্টি ছিক্স এইখনক ইয়াৰ পৰা অসমৰ লেণ্ড ৰেভিনিউ গোটেই চেপ্তাৰটোৰ পৰা আঁতৰ কৰি দিছে আৰু দা আছাম এচেছমেণ্ট অফ ৰেভিনিউ ফি ৱেষ্টলেণ্ড গ্ৰাণ্টছ এক্ট নাইণ্টিন ফৰ্টি এইট এই দুইখন এই বিলখনে আছাম লেণ্ড এণ্ড ৰেভিনিউ ৰেগুলেশ্যনৰ পৰা গোটেই ছিষ্টেমটোৰ পৰা ইয়াৰ মেনুৱেলৰ পৰা আঁতৰ কৰি দিছে এইটিন এইট্টি ছিক্সৰ লেণ্ড ৰেভিনিউ এক্টখন যোনে প্ৰথমৰ পৰা শেষলৈকে পঢ়িছে আৰু যি এই একখন বুজি পায় আৰু অসমৰ লেণ্ড ৰেভিনিউ ছিষ্টেম বোলা বস্তুটো সামান্যত মোৰ জ্ঞান আছে তেখেতসকলে কেতিয়াও এইখন সাধাৰণ জ্ঞান সাধাৰণ বিল বুলি কেতিয়াও ক'ব নোৱাৰে এইটো অতি স্পষ্ট কথা অধ্যক্ষ ডাঙৰীয়া ইয়াত কৈছে ইয়াত এটাই কৈছে ইয়াতে কি কৈছে ইয়াত ষ্টেটমেণ্ট অফ অবজেক্ট এণ্ড ৰিজনত কৰিছোঁ ছাৰ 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 বিলৰ আমি ফেভাৰত কৈ আছো এখেতে কৈছে এই বিলখনৰ ফেভাৰত যোনে কৈছে সকলো অজ্ঞানী তেওঁ জ্ঞানী ছাৰ এইটো হ'ব পাৰে নেকি ছাৰ কওক ছাৰ আমাৰ চবকে কৈ দিলে অজ্ঞানী ছাৰ আমি অবজেকশ্যন কৰিছো ছাৰ তেখেতে ক'লে নহয় আমি অজ্ঞানী নেকি তেখেতে ক'লে এই বিলখনক যোনে অবজেকশ্যন যোনে ছাপৰ্ট কৰিছে গোটেইবিলাক অজ্ঞানী ছাৰ আমি অজ্ঞানী নেকি কওক ছাৰ

জ্ঞানী কিহৰ জ্ঞানী হয় আগেয়াৰ এই সৰু দুই পৃষ্ঠাৰ ছাৰ সৰু ছাৰ এই সৰু দুই পৃষ্ঠাৰ এমেণ্ডমেণ্টটোৱে দুখন ঐতিহাসিক এক্টক নাকচ কৰি দিছে অথচ এই দুখন ঐতিহাসিক এক্টে কোৱা যিবিলাক কথা যে খাজনা নিৰ্ধাৰণৰ পদ্ধতি কি হ'ব তাৰ কোনো ব্যৱস্থা ইয়াতে ৰখা হোৱা নাই যদি কোনোবাই কয় ৰুলত আহিব ৰুলত আহিলে মানে আমি কোনো লেজিষ্ট সেইটো চাবলৈ নাপাওঁ কিন্তু এইকেইখনত একদম লেজিচলেটৰে চাব পৰাকৈ ইয়াত এক্ট আছে ইয়াত অতি স্পষ্ট ভাৱে অসমৰ মাটিৰ খাজনা কেনেকুৱা হব লাগে সেই কথাটো স্পষ্ট ভাৱে ছাৰ লিখা আপুনি কিবা কিবি কৰি দিলেহেঁতেন কৰিছে প্লিজ কবলৈ দিয়ক হব নাই হব কৈ থাকক আপুনি কওক এতিয়া বিলৰ ওপৰত প্লিজ প্লিজ মই চাই আছো ন মই চাই আছো মই সহায় আছো প্লিজ স্যার ইমান বাই মই কলে মানে মই কেবা রাখল লাগেন আপনে অনলি বিল তো স্যার মই কিমান বার এক্সপেল হندو হেতেন আরে আপনে হড়নৰ বিপতা পইছালদ কৰি আছে হড়নৰ বিপতা কে পইছালদ কৰি থাকে অজ্ঞানী বুলি উনি থাকিবা পাৰে আপুনি সিহঁতৰ কথা কৈ থাকিব হয়ছে হয়ছে আমি কোনো হালা কৰা নাই আপুনি অকলে হালা কৰি থাকে স্যার তেখেতে মই অজ্ঞানী বুলি কৈছে আমি একো না জানো বুলি কৈছে

তেওঁ কেলে নাইকিয়া কৰিছে বুলি কৈছে এইবিলাক ভাল লগা নাই জ্ঞান নাই বুলি কৈছে ছাৰ এইটো নামানো ছাৰ তেখেতে যি মন যায় তাকে কব কেনেকে মানিম ছাৰ আমি বহক নাৰবল সদনাৰে নহয় মই মই অলৰেডি কৈছোঁ যদি সেইটো ৱৰ্ডছ কৈছে তো সেইটো এক্সপাণ্ড কৰা হ'ব